নমস্কাৰ আজি আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত আপোনালোকক খুব ধুনীয়া ধুনীয়া কেইযোৰমান কাপোৰ দেখুৱাব লৈছোঁ এই কাপোৰকেইযোৰ মোৰ ফ্ৰেণ্ড পূৰ্ণশ্ৰীয়ে কৰিছে খুব ধুনীয়া কাপোৰ আপোনালোকে যদি ল'ব বিচাৰিছে তেতিয়াহ'লে ওপৰৰ নাম্বাৰটোত কণ্টেক্ট কৰিব তেওঁ অসমৰ বাহিৰতো কাপোৰ ডেলিভাৰী দিয়ে আপুনি ঘৰতে বহিয়ে এনেকুৱা কাপোৰবোৰ অৰ্ডাৰ কৰিলে লাভ কৰিব পাৰিব আৰু যেনেকুৱাই মানে ডিজাইন দিয়ে তেনেকুৱাই বনাই দিব পাৰিব ৰিবন এম্ব্ৰইডাৰীয়ে হওক বা হেনে এম্ব্ৰইডাৰী আপোনাৰ যিকোনো ডিজাইন দিলেই তেওঁ বনাই দিব এইবোৰ চাওকচোন খুব ধুনীয়া ডিজাইন যিসকলে কৰিব নাজানে তেতিয়া তেওঁৰ পৰা এনেকুৱা ধুনীয়া কাপোৰবোৰ আপোনালোকে ল'ব পাৰিব এইবোৰ ইমান ধুনীয়া ধুনীয়া ডিজাইন আৰু আপোনালোকে যদি মনতে কিবা ডিজাইন ভাবি থৈছে তেতিয়াহ'লে তেওঁক দি দিলে তেওঁ সেইটো মতে আপোনাক কাপোৰযোৰ কৰি দিব এইবোৰ চাওকচোন এনেকুৱা ধৰণৰ কাপোৰো পাব তেওঁৰ লগত কণ্টেক্ট কৰিব যিকোনো ডিজাইন লাগিলে তেওঁ দি দিব আপোনালোকক এতিয়া আপোনালোকে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে পোন প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আগলৈ এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আৰু আপোনালোকেও যদি এনেকুৱা ধৰণৰ কিছুমান কাম কৰে আৰু যদি শ্বেয়াৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে মোৰ নাম্বাৰটোত শ্বেয়াৰ কৰি দিব ফটোবোৰ তেতিয়া মই এনেদৰে ভিডিঅ' এটা বনাই আপোনালোকৰ লগতো দি দিম এয়া চাওক খুব ধুনীয়া ধুনীয়া কাপোৰ এইবোৰ যেনেকুৱা ডিজাইন লাগে আপোনালোকে তেনেকুৱা ডিজাইনেই পাব এতিয়া আজিলৈ আহিছোঁ